নমস্কাৰ, মই তহঁতৰ লগত কৈছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল থকা কিছুমান পাপীৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো শেষলৈ চাবলৈ আশা কৰিছোঁ, আহক ষ্টাৰ্ট কৰোঁ। ছুপাৰ কোৱালিটি হাস্কি পাপী এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, বেংগল ছাইডত ব্ৰিড কৰা, বেংগল ছাইডত ব্ৰিড কৰি এইটো আহি বৰ্তমান গুৱাহাটীত এভেইলেবল আছে। ধুনীয়া হেল্থ গ্ৰ'থ মৰম লগা পাপী, হেল্ডি পাপী, হেভি পাপী, চুৰ কাপোৰ যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গ্ৰ'থৰ হাস্কি পাপী ডাইৰেক্টলি কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। ডেলিভাৰী অপশ্যনো অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ হৈ যাব। প্ৰাইজৰ বিষয়ে যদি কথা কয়, মোটামুটি ধৰক 18,000 মানৰ ওচৰা ওচৰি প্ৰাইজত এভেইলেবল হৈ যাব, যিটো বহুত বেছি ৰিজনেবল হয়। নেক্সট এভেইলেবল আছে মোটামুটি ছমাহমান বয়সৰ ধুনীয়া হেল্থৰ গোটৰ ডবাৰমেনৰ ফিমেল পাপী, চেমি এডাল্ট হয়, হেল্থ গ্ৰ'থ কালাৰটো দেখিছে বহুত বেছি ধুনীয়া, বহুত বেছি এক্টিভ, বহুত বেছি হেল্ডি লাগিলে মেলো এভেইলেবল পাই যাব তেওঁলোকত। গুৱাহাটীতে বৰ্তমান এভেইলেবল আছে, গুৱাহাটীতে ব্ৰিড কৰা হয়। চুৰ কাৰোবাক লাগিলে কথা পাতি আৰু বাকী ডিটেইলছ চেলৰ পৰা অতি সুন্দৰকৈ ল'ব পাৰে। ডেলিভাৰী অপশ্যন গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ হৈ যাব। নেক্সট চাইছোঁ বন্ধুসকল আটাইতকৈ শেষৰ ব্ৰিডটোলৈ, ধুনীয়া হেল্থৰ গঠৰ লেব্ৰাডৰৰ মোটামুটি 4 মাহমান বয়সৰ পাপী এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড চেলাকত চাইছোঁ, ছুপাৰ কোৱালিটি হয়, বহুত হেল্ডি হয়, বহুত মৰম লাগে আৰু এক্টিভ হয়। চ' কাৰোবাক লাগিলে কথা পাতক, 12,000 ওচৰ ওচৰি প্ৰাইজত পাপী এভেইলেবল হ'ব আৰু অসমৰ পৰা নৰ্থ ইষ্ট ডেলিভাৰী হৈ যাব।